যদি আপোনালোকে স্ক্ৰীন কাষ্টিং মেথডৰ সহায়ত এটা প্ৰেজেন্টেশ্যনৰ নিজৰ ফটো যদি বনাব বিচাৰে তেতিয়া আপোনালোকে এটা এক্সিকিউটিভ ফাইল ইনষ্টল কৰিব লাগিব এটা টেব এটা ওপেন কৰি তাত স্ক্ৰীন কাষ্টমেটিক বুলি সাৰ্চ কৰিব আৰু যেটো প্ৰথমতে ওলাই হেতুত ক্লিক কৰিব মই ডাউনলোড লিংকটো তলত দি দিম আপোনালোকে তাত ক্লিক কৰি ডাউনলোড কৰি ল'ব পাৰিব যদি এটো লঞ্চ ফ্ৰী ৰেকৰ্ডাৰ কৰে এটো এটা অনলাইন হয় যদি আপোনালোকে ডাউনলোড কৰি ল'ব বিচাৰে তেতিয়া স্ক্ৰল কৰিব আৰু একেবাৰে লাষ্টৰ ফালে চাব ডাউনলোড স্ক্ৰীন ৰেকৰ্ডাৰ এটা 17 MB মান ফাইল হয় এটো আপোনালোকে ডাউনলোড কৰিব আৰু ইনষ্টল কৰিব মই এটো ডাউনলোড কৰি থোৱা আছে ফাইলটো মই দেখাই দিছো যদি আকৌ ডাউনলোড নকৰো এইটো 17 MB ফাইল এটা যেতিয়া আপুনি এটো ইনষ্টল কৰিব এটা আপোনাৰ এনেকৈ লাভ বাকিবোৰ এপছ এনেকৈ ইনষ্টল কৰে তেনেকৈ কৰি যাব গতিকে মোৰটো প্ৰি ইনষ্টল হৈ আছে আৰু এটো ক্ৰিয়েট ডেস্কটপ শৰ্টকাট এটা কৰি ল'ব আৰু যেতিয়া এইটো এটা স্ক্ৰীন কাষ্টমেটিক বুলি ওলাব এইটো যেতিয়া আপুনি ক্লিক কৰিব তেতিয়া এনেকুৱা এটা ইন্টাৰফেস আহিব ডেস্কটপত শো হ'ব লঞ্চ ফ্ৰী ৰেকৰ্ডাৰ ক্লিক কৰিব যদি আপোনালোকে স্ক্ৰীনত ক্লিক কৰে তেতিয়া অকল স্ক্ৰীনখন ৰেকৰ্ড হ'ব আৰু যদি ৱেবক্যামটোত কৰে তেতিয়া ৱেবক্যামটো অন হ'ব আৰু যদি বোথ কৰে তেতিয়া গোটেই স্ক্ৰীনখন যিমানটো সাইজ থাকে আৰু টুকুটো ৱেবক্যামটো ৰেকৰ্ড হ'ব আৰু আপুনি ৱেবক্যামটো এটো সৰু ডাঙৰ কৰিব পাৰে নিজৰ সাইজ অনুসৰি আৰু যদি এটো নেৰেশনটো ব্লিংক হৈ থাকে তেতিয়া গম পাব যে ৰেকৰ্ড হৈছে আৰু এটো ম্যাক্সিমাম টাইম 15 মিনিটলৈকে ৰেকৰ্ড কৰিব পাৰিব যেহেতু এটো পেইড ভাৰ্সন নহয় আৰু আপোনালোকে যদি এই ৰেকৰ্ড বুটনটো ক্লিক কৰে তেতিয়া এটো ৰেকৰ্ড হ'ব এছক এটা ৰেকৰ্ড হৈ আছে আৰু এটা আপুনি নিজৰ মন অনুসৰি এটো নিজৰ পজিশন মিলাই ল'ব পাৰিব আৰু আপোনালোকে ঠিক সেইদৰে এটো ওপেন কৰিব আৰু আপোনালোকে যিকোনো ফাইল আপুনি দেখাব বিচাৰে সেইটো দেখাব পাৰিব মই এটা ফাইল এটা বনাই থোৱা আছিল PowerPoint এটা প্ৰথম ওয়েলকাম পেজটো মই GST ওপৰত বনাইছিলো আপোনালোকে যিখিনি কৰিব বিচাৰে স্ক্ৰল কৰি দেখাই যাব
এই বহুত সিম্পল হয় আপনি ইনস্টল কৰি ল'ব পাৰিব আপোনাৰ ইয়াত দেখাই আছে এইটো যদি এইটো ক্লিক কৰি দিয়ে ৰেকৰ্ডিংটো ষ্টপ হ'ব আৰু এইটো আপুনি ডিলিটো কৰিব পাৰিব বা ডান কৰিলে কমপ্লিট হ'ব আৰু তেতিয়া সেভ এণ্ড আপলোড কৰিব পাৰিব সেভ এণ্ড আপলোড কৰিলে এনেকুৱা এটা ইন্টাৰফেস অন হ'ব আৰু এইটো সেভ এজ ভিডিও ফাইল কৰিব আৰু ফাইল নেমটো নিজে লিখিব পাৰিব টাইপটো আপুনি MP4 নে AVI FLV কি ৰাখে আৰু ডেস্কটপত কৰিব এইটো পাবলিশ কৰিলে হ'ল আৰু এইটো কমপ্লিট হৈ যাব তেতিয়া আৰু যেতিয়া ৰেকৰ্ডিংটো 100% হ'ব তেতিয়া আপুনি ডান কৰি দিলেই হৈ যাব ধন্যবাদ